DY 365 ৰ সন্দেহ আখৰে আখৰে সত্য প্ৰমাণিত। BMW নহয় হিম্মত সিংকাৰ আমচৈৰ বাগিচাতে ফুটিছিল গুলী। হিম্মত সিংকাৰ বাংলোতে গুলীবিদ্ধ হৈছিল যুৱতীগৰাকী। মালিগাঁৱৰ ব্যৱসায়ী কাৰ্তিক ৰয়ে BMW গাড়ীত গুলীবিদ্ধ হোৱা নাছিল যুৱতীগৰাকী। ঘটনাক অন্য ৰূপ দিবলৈ নতুবা বিতৰ্কিত ব্যৱসায়ী ৰাজেশ হিম্মত সিংকাক ৰক্ষা কৰিবলৈ হয়তো আৰক্ষীক যুৱতীগৰাকীয়ে দিছিল মিছা সাক্ষ্য। গুলী ফুটিছিল হিম্মত সিংকাৰ আমচৈৰ বাগিচাৰ বাংলোত। হিম্মত সিংকাৰ পত্নীৰ বিস্ফোৰক স্বীকাৰোক্তি। DY 365 ৰ কেমেৰাৰ সন্মুখত হিম্মত সিংকাৰ পত্নীয়ে দিলে বহু বিস্ফোৰক মন্তব্য। গুলীচালনাৰ ষড়যন্ত্ৰ হিম্মত সিংকাৰ জোঁৱায়েকে ৰচনা কৰাৰ অভিযোগ। এইটো শিৱা হাৰলালকাৰ ষড়যন্ত্ৰ। শিৱা হাৰলালকা ৰাজেশ হিম্মত সিংকাৰ জোঁৱায়েক হয়। আজি ৰাজেশ হিম্মত সিংকাৰ এইখিনি অৱস্থা শিৱা হাৰলালকাই কৰিছে। হিম্মত সিংকাৰ পত্নীৰ অভিযোগ, সম্পত্তিৰ লালসাতে জোঁৱায়েক শিৱ হাৰলালকাই ৰচিছিল গভীৰ ষড়যন্ত্ৰ। ইয়াতে ষড়যন্ত্ৰ থকা বুলিয়ে মই ভাবোঁ। এইবিলাক সব শিৱা হাৰলালকাই কৰিছে। শিৱা হাৰলালকাই গোটেই নকলি চাইন কৰি সব প্ৰপাৰ্টি তেখেতক লৈ লৈছে। তেখেতৰ পৰা গোটাই তেখেতৰ সব সি বৰবাদ কৰিছে আৰু এইখিনি এতিয়াও তেখেতে কৰি আছে। তেখেতে এইবিলাক ধমকি দি আছে যে এনেকুৱা কৰিম, এনেকুৱা কৰিম, এনেকুৱা কৰিম, আৰু তেখেতে এইবিলাক কৰি আছে। প্ৰকাৰান্তৰে পত্নীয়ে ক'লে যুৱতী কালি সুৰাৰ আড্ডা পাতি ব্যৱসায়ী ৰঞ্জন আৰু কাৰ্তিক ৰয়ে শিৱ হাৰলালকাৰ নিৰ্দেশতে পাতিছিল জাল। হিম্মত সিংকাক অত্যাধিক সুৰাপান কৰাই পিষ্টলেৰে গুলিয়াবলৈ বাধ্য কৰিছিল কাৰ্তিকে। কাৰ্তিক ৰয়, ৰঞ্জন খেমানী আৰু শিৱ হাৰলালকাই পঠোৱা বুলি কেনে মই ভাবোঁ। মানুহজনক নিচা খুৱাইছে, বহুত মদ খাইছিলে সেইদিনাখনে। যেতিয়া মই ৰুমত দৌৰি কেনে গ'লোঁ, ছোৱালীজনী কান্দি আছিল। সিহঁতৰ মদৰ বটল সিহঁতৰ তিনিওটাই খাই আছিলে, ছোৱালীজনীও মদ খাই আছিলে। যেতিয়া মই আৱাজ শুনা পালোঁ, তেতিয়া মই ৰুমত গ'লোঁ। যাই দেখা পালোঁ ছোৱালীজনী ভৰিত এইটো বন্দুকৰ পিষ্টলৰ মানে গুলি লগাৰ নিচিনা ফুটা এটা হৈ আছিল। আৰু তাৰপিছত মই ক'লোঁ যে মেডিকেল লৈ যাওঁ। আৰু তেতিয়া মই মেডিকেল লৈ গ'লোঁ আৰু সিহঁতে গোটেইকেইজনে নাচাত ফুল নিচাত আছিলে। এইখিনিতে উত্থাপন হৈছে বহু প্ৰশ্নৰ। শিৱ হাৰলালকাৰ নিৰ্দেশতে কাৰ্তিক ৰয় গৈছিল নেকি আমচৈলৈ? যুৱতী গুলীবিদ্ধ হোৱাটো দুৰ্ঘটনা আছিল নেকি? হিম্মত সিংকাক নিচাসক্ত কৰি পিষ্টল উলিওৱাৰ ৰহস্য কি? মালিগাঁৱৰ ব্যৱসায়ী কাৰ্তিক ৰয়ক আৰক্ষীয়ে জেৰা কৰিলে সম্ভৱতঃ পোহৰলৈ আহিব বহু গোপন তথ্য। আমিনগাঁৱৰ পৰা বিপুল ডেকা, DY 365।